नमस्कार বন্ধুসকল, আজ ভিডিওটো আপোনালোকৰ কাৰণে বহুত ইন্টাৰেষ্টিং হ'ব। কাৰণ আজিৰ ভিডিওটোত মই আপোনালোকৰ হোৱাটছএপৰ কিছুমান ছেটিংৰ কথা ক'ব ওলাইছো। তে আজিকালি হোৱাটছএপ প্ৰায় সকলোৱে ইউজ কৰে বুলিয়ে ক'ব পাৰি, কিন্তু সকলোৱে নাজানে হোৱাটছএপৰ সকলো ছেটিং। তে ভিডিওটো আপোনালোকে সম্পূৰ্ণ চাওক। তে ভিডিওটোত মই আপোনালোকক দেখাম কি ছেটিং আছে হোৱাটছএপত আৰু সেই ছেটিংবোৰ ইউজ কৰি আপোনালোকে কি কি কৰিব পাৰে। তে ভিডিওটো আৰম্ভ কৰো আহক। প্রথম সেটিংটো হৈছে আপুনি হোৱাটছএপটো সাপোজ লক কৰি ৰাখিব বিচাৰিছে, বেলেগ কোনো থার্ড পার্টি এপ ইনষ্টল নকৰাকে হোৱাটছএপটো যদি লক কৰিব বিচাৰে তে আপুনি কি কৰিব, মই দিয়া সেটিংত যাব। এই চাওক, ইয়াতে যাব, থ্রি ডটত গৈ সেটিংত ক্লিক কৰি পেলাই আপুনি একাউণ্টত যাই পেলাই প্রাইভেসি অন কৰিব। প্রাইভেসিত অন কৰি একেবাৰে তলৰ ফালে চাব, আপোনাৰ ফিংগাৰপ্ৰিণ্ট লক বুলি লিখা আছে। এইটো অকল ফিংগাৰপ্ৰিণ্ট থকা মোবাইলৰ কাৰণে হয়। তে এই সেটিংটো যদি আপুনি অন কৰি দিয়ে তে আপোনাৰ হোৱাটছএপটো লক হৈ যাব, মানে আপুনি কোনো বেলেগ এপ ইউজে কৰিব নালাগে হোৱাটছএপটোক লক কৰাৰ কাৰণে। তে এই বস্তুটো আপুনি যদি ইউজ কৰে তে হোৱাটছএপটো আপোনাৰ লক হৈ যাব, তে আপোনাৰ পাৰ্চনেল মেছেজবোৰো কোনো নেদেখিব। তে এইটো হৈছে ফাৰ্ষ্ট ছেটিং। তে চাওক, এই হোৱাটছএপটো এতিয়া লক হৈ গ'ল মোৰ। তে নেক্সট ছেটিংটো আহক। নেক্সট ছেটিংটো হৈছে চাপ'জ আপোনাৰ মানে এটা কনভাৰ্চেশ্যন যদি কাৰোবাক মানে পঠাব লাগে, মানে আপোনাক ক'লে যে কি মেছেজ কৰিছে মোক দেচোন, মানে সেনেকৈ যদি কোনোবাই কয়, মানে এতিয়া আপুনি যদি সব স্ক্ৰীনশ্বট চাপ এইটো কনভাৰ্চেশ্যন মই কাৰোবাক পঠিয়াম, তে এই গোটেইখিনি যদি মই স্ক্ৰীনশ্বট মাৰি মাৰি দিওঁ তে মোৰ কিমান MB যাব, কিমান ডাটা যাবাৰ বহুত টাইম লাগিব। তে এইটো আপুনি একো কৰিব নালাগে, চিম্পলি এই ছেটিঙত যাব, ইয়াতে চাওক লিখাই আছে এক্সপৰ্ট আপোনাৰ চেট বুলি লিখা আছে, তাতে আপুনি উইদাউট মিডিয়া উইথ মিডিয়া আপুনি চিলেক্ট কৰি ইয়াৰ এটা PDF ফাইল হৈ যাব। তাৰপাছত আপুনি হোৱাটছএপত ইয়াক শ্বেয়াৰ কৰি দিয়ক। আপোনাৰ গোটেই যিমান মেছেজ আছে, আপোনাৰ টাইম, কিমান টাইমত মেছেজ কৰিছে, কোনে মেছেজ কৰিছে, গোটেই ডিটেইলছ ইয়াতে আহি যাব। এইটো হৈছে আপোনাৰ মানে চেট শ্বেয়াৰ কৰাৰ কাৰণে এইটো এটা বেষ্ট, মানে ক'ব গ'লে এইটো মানে মোক বহুত ভাল লাগিছে এইটো অপশ্যনটো। চাওক, ইয়াতে গোটেই আপোনাৰ মেছেজখিনি আহি গৈছে, কেইটা বজাত মেছেজ কৰিছে, কি মেছেজ কৰিছে, গোটেই ডিটেইলছত ইয়াত আহি যাব। আপুনি কোনো স্ক্ৰীনশ্বট মাৰিব নালাগে এইটোৰ কাৰণে। তে এইটো হৈছে ছেকেণ্ড ছেটিং। নাম্বাৰ থ্ৰী ছেটিংটো একদম চিম্পল হয়, কিন্তু চিম্পল হ'লে বহুতে মানে নাজানে এই বস্তুটো। চাপ'জ মানে আপুনি মানে দেখাব বিচৰা নাই যে আপুনি অনলাইন আছে, কিন্তু এটা ইম্পৰ্টেণ্ট মেছেজ আহিল, তাক কিন্তু ৰিপ্লাই দিব লাগে। তে আপুনি মানে এনেকুৱা কি কৰিব, মানে অনলাইনো নেদেখায় আৰু আপুনি ৰিপ্লাই দিব পাৰে। তে এই বস্তুটো বহুতে নাজানে। এই চাওক, চাপ'জ এইটো মেছেজটো আহিল মোৰ, তে এতিয়া মই কি কৰিম, হোৱাটছএপটো অন নকৰিব, আপুনি কি কৰিব, ন'টিফিকেশ্যনত যাব, ইয়াতে ৰিপ্লাই বুলি অপশ্যনটো যে আছে, ইয়াতে ৰিপ্লাই অপশ্যনত আপুনি ক্লিক কৰি ইয়াতে মেছেজ কৰক, আপোনাৰ মেছেজটো গুচি যাব, কিন্তু আপুনি অনলাইন মানে নেদেখায়, মানে লাষ্ট চিন যোনটো টাইমত এবাৰ হোৱাটছএপটো খুলিছিলে সেইটোৱে টাইম দেখাব, কিন্তু নতুনকৈ অনলাইন নেদেখায় বা লাষ্ট চিন নেদেখায়। মানে এই অপশ্যনটো হয় চিম্পল, কিন্তু বহুত কাম আহে কিছুমান ক্ষেত্ৰত। নাম্বাৰ ফ'ৰ যোনটো ছেটিং, এইটো বহুত কামৰ ছেটিং হয়। মানে আপোনাৰ হোৱাটছএপৰ কিছুমান কি হয়, ফটো পঠালে আপোনাৰ ডাইৰেক্ট গেলেৰীত অপেন হৈ যায়। তে এই ছেটিংটো যদি আপুনি অন কৰি ৰাখে তে পাৰ্টিকুলাৰ কিছুমান গ্ৰুপ বা আপুনি কণ্টেক্ট নাম্বাৰৰ মেছেজবোৰ যদি আপুনি গেলাৰীত মানে শ্ব' নোহোৱাৰ কাৰণে আপুনি কি কৰিব, ইয়াতে ক্লিক কৰি ইয়াতে ক্লিক কৰিব, মিডিয়া ইয়াতে ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত ইয়াতে ডিফল্ট ছেটিং য়েছ থাকে, যদি আপুনি ন' কৰে তে এই কণ্টেক্ট নাম্বাৰৰ পৰা যিমান ফটো ভিডিঅ' আহিব আপোনাৰ গেলাৰীত শ্ব' নহ'ব, এইটো হিডেন হৈ যাব। মানে এনে বস্তুটো থাকিব, ডিলিট নহয়, কিন্তু আপোনাৰ গেলাৰীত শ্ব' নহয় বস্তুটো। তে এই ছেটিংটো বহুত মানে কামৰ ছেটিং হয়। তে এতিয়া আহিল নাম্বাৰ ফাইভ, আৰু এইটো হৈছে বহুত বহুত ইম্পৰ্টেণ্ট ছেটিং হয়। তে নাম্বাৰ ফাইভটো কি হয়, আপোনাৰ যদি মোবাইলটো হেৰাইও যায় বা আপুনি মোবাইল চেঞ্জো কৰে, আপোনাৰ হোৱাটছএপৰ গোটেই মানে যিমান চেট আছে, আপোনাৰ যিমান যি আছে, চব বেকআপ হৈ যাব। তে এই ছেটিংটো আপোনালোকে বহুত গুৰুত্ব দি পেলাই চাওক, মানে অলপো স্কিপ নকৰাকৈ চাওক, ভালকৈ চাওক। এই ছেটিংটো বহুত ইম্পৰ্টেণ্ট ছেটিং হয়। মানে আপোনাৰ যদি মোবাইল হেৰাইও যায় বা আপুনি নতুন ফোনো যদি ইউজ কৰে, তে আপোনাৰ যিমান যি মেছেজ আছে এটাও ডিলিট নহ'ব এই ছেটিংটো যদি আপোনালোকে অন কৰি ৰাখে। তে এইটো ছেটিঙৰ কাৰণে আপুনি ইয়াত যাব, ইয়াত গৈ আপুনি ছেটিঙত যাব, যাই পেলাই আপুনি চেটত ক্লিক কৰিব। চেটত ক্লিক কৰাৰ পাছত কি কৰিব, আপুনি ইয়াতে আপোনাৰ ইমেইল আইডিটো সবৰে থাকে, তে ইয়াতে আপুনি প্ৰথমতে চেট বেকআপত ক্লিক কৰি পেলাই আপুনি ইয়াতে আপোনাৰ ইমেইল আইডিটো দিব, যোনটো ইমেইল আইডি আপোনাৰ হয়, মানে আপোনাৰ যোনটো পাছৱৰ্ড আছে সব মনত আছে, ইয়াতে দিব। ইমেইল আইডিটো চিলেক্ট কৰাৰ পাছত
আপুনি ইয়াত কি কৰিব, ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পাছত এইটো ৱাইফাই এণ্ড ডাটা কৰি দিব ছেটিংটো। চাওক, এইটো ৱাইফাই নকৰিব, ৱাইফাই ডাটা। আৰু এইটো যদি ক্লিক কৰে আপোনাৰ ভিডিঅ'বোৰো মানে আপোনাৰ ছেট মানে ছেভ হৈ থাকিব। কিন্তু এতিয়া মই এইটো ভিডিঅ'বোৰ নালাগে, অকল ফটো আৰু ছেট মানে মেছেজবোৰ থাকিলে হ'ল। যদি এইটো অন ৰাখে তে ভিডিঅ'বোৰো আপোনাৰ থাকি যাব। তে চাওক আপোনাৰ ইচ্ছা এইটো ছেটিং অন ৰাখে নাৰাখে। নেক্সট ছেটিংটো আপুনি কি কৰিব, এইটো বেকআপটো আপোনাৰ কিছুমানে ৰাখে একমাহত বেকআপ হয়, কিছুমানে উইকত। কিন্তু মই এইটো কওঁ যে আপোনালোকে ডেইলি ৰাখিব, কাৰণ ডেইলি ৰাখিলে কি হ'ব, কেতিয়া কি হয় কোনো ক'ব নোৱাৰে। এইটো ডেইলি যদি ৰাখে আপোনাৰ ডেইলি বেকআপ হ'ব আপোনাৰ। তে এইটো ডেইলি ৰাখিব আৰু কম কম এম বি বেকআপ হ'ব। এইটো ৰাতি 2 বজাত বেকআপ হয়, আপুনি গমেই নাপাব ই বেকআপ হৈ থাকিব আপোনাৰ সদায় সদায়। আপোনাৰ গুগল ড্ৰাইভত বেকআপ হয়। তে এতিয়া চাপ'জ মই আপোনাক এটা জাষ্ট দেখাৰ কাৰণে মই কি কৰিম, মোৰ হোৱাটছএপটো মই আনইনষ্টল কৰি দিম। আনইনষ্টল কৰি পেলাই মই দেখাম, আকৌ ইনষ্টল কৰি দেখাম মোৰ গোটেই ফাইলখিনি মোৰ থাকিব, এটা ফাইলো মানে মোৰ ডিলিট নহয়। তে চাওক মই এতিয়া হোৱাটছএপটো আনইনষ্টল কৰিলোঁ। তে আনইনষ্টল কৰি মই এতিয়া নতুনকৈ ইনষ্টল কৰিলোঁ। ঠিক এনেকৈ এতিয়া মই এই ফোনটোতে দেখাই আছোঁ, এই ফোনটোত অলৰেডি মোৰ হোৱাটছএপৰ যোনটো বেকআপখিনি মানে ফাইল মেনেজাৰত আছে, সেইকাৰণে মোৰ ইজিলি ইনষ্টল হয়। কিন্তু এতিয়া চাপ'জ যদি মই বেলেগ নতুন মোবাইলতো যদি ইনষ্টল কৰোঁ তে মোৰ একো টেনশ্যন নাই। তে এই ছেটিংটো আপুনি যদি কৰি ৰাখে তে হোৱাটছএপ আপোনাৰ নতুনকৈ ইনষ্টল কৰিলে আপোনাৰ যিখিনি পুৰণা মেছেজ আছিল গোটেইখিনি আপোনাৰ ৰিষ্টোৰ হৈ যাব, বেকআপ হৈ যাব মানে। তে চাওক এই চাওক মোৰ এইবোৰ মেছেজ এইমাত্ৰ দেখাইছিলোঁ আপোনালোকৰ সন্মুখত, কিন্তু এটাও ডিলিট হোৱা নাই। ঠিক এনেকৈ আপোনালোকে বেকআপ কৰি ৰাখিব, আপোনাৰ একো বস্তু ফাইল ডিলিট নহয়। তে এতিয়া নাম্বাৰ 6 যোনটো ছেটিং, এইটো মানে মোৰ ফালৰ পৰা বনাছ হয় আপোনালোকক যোনে লাষ্টলৈ ভিডিঅ'টো চাইছে। এইটো ছেটিংটো একচুৱেলি মানে কি ক'ম আৰু, এইটো মই ক'ব বিচৰা নাছিলোঁ, কিন্তু মোক কমেণ্ট কৰি এজনে কৈছে যে এইটো ছেটিং দেখাবলৈ। তে এইটো মানে কি হয়, পাৰ্টিকুলাৰলি এটা নাম্বাৰ আপুনি এটা বুলি নহয় বহুতকেইটা আপুনি হাইড কৰি ৰাখিব পাৰে। যেনেকৈ এতিয়া মই এই কণ্টেক্ট নাম্বাৰটো মই এতিয়া হাইড কৰিব বিচাৰোঁ, ইয়াৰ চেট গোটেইখিনি আপোনাৰ হাইড হৈ যাব, একেবাৰে তলত আহি যাব। কিন্তু আপুনি যদি চাপ'জ ইয়াক যদি মেছেজ কৰিব বিচাৰে বা ইয়াৰ মেছেজ চাব বিচাৰে, আপুনি বেলেগ একো কৰিব নালাগে, চাৰ্চ অপশ্যনত যাব, দেখাইছোঁ চাৰ্চ অপশ্যনত যায় নামটো লিখিলে হ'ল। কিন্তু নাম্বাৰটো ছেভ থাকিব লাগিব হা, নামটো লিখক, লিখাৰ পাছত আপুনি আহি গৈছে, ইয়াৰে মেছেজবোৰ একো ডিলিট নহয় চাব পাৰে। কিন্তু যেতিয়া কোনোবাই আপোনাৰ মোবাইলটো ল'ব যে চাওক কি মেছেজ আছে নাই, তেতিয়া কিন্তু মেছেজবোৰ দেখা নাপায়, মানে এইটো হাইড হৈ যায়। তে এইটো যদি আনহাইড কৰিব বিচাৰে তে আপুনি চিম্পলি একো কৰিব নালাগে, একেবাৰে তলত যাব, একেবাৰে তলত যাই ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পাছত আপুনি ইয়াক হোল্ড কৰি ৰাখিব, তাৰপাছত ইয়াতে ক্লিক কৰিলে এইটো আনহাইড হৈ যাব, আকৌ আহি যাব ই আগৰ নিচিনাকৈ মানে। তে এইটো হৈছে আপোনালোকৰ কাৰণে বনাছ আজি, যোনে লাষ্টলৈ ভিডিঅ'টো চাইছে। তে আশা কৰিছোঁ আপোনালোকে ভিডিঅ' চাই ভাল পাইছে, যদি ভাল পাইছে তে লাইক কৰিব। থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে, ধন্যবাদ।